বিটিআরৰ কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰা মহকুমাৰ কাজিগাঁও আৰক্ষী থানাৰ তৎপৰতা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। আজি কোকৰাঝাৰ জিলাৰ কাজিগাঁও আৰক্ষী থানাৰ আৰক্ষীয়ে এজন চোৰাং গৰু বেপাৰীসহ চোৰাং গৰু জব্দ কৰে। কাজিগাঁও আৰক্ষী থানাৰ আৰক্ষী বিষয়া ৰমজান আলীৰ এক গোপন তথ্যৰ ভিত্তিত অভিযান চলাই মদাতী প্ৰথম খণ্ড গাঁৱৰ নূৰ হুছেইন নামৰ এজন যুৱকক আটক কৰাৰ লগতে দুটা চোৰাং গৰু জব্দ কৰে আৰু দুগৰাকী চোৰাং বেপাৰী পলায়ন কৰে। জানিব পৰা মতে আন দুগৰাকী বেপাৰীয়ে পলায়ন কৰে। পলায়ন কৰা চোৰাং গৰু বেপাৰী দুটা ক্ৰমে মনোৱাৰ হুছেইন আৰু আলিমুদ্দিন বুলি কাজিগাঁও আৰক্ষী থানাৰ আৰক্ষীয়ে জানিবলৈ দিয়ে। গৌৰীপুৰৰ পৰা নূৰ ইছলাম শেখৰ ৰিপৰ্ট নিউজ আসামেইট।